আর নমস্কার বন্ধুকল, কি খবর আপনার? সকলে নিশ্চয় ভাল। আর আজ একটা নতুন ভিডিও আপনার পুনর্বার স্বাগত জানাইছো। আর আজি গৈ আছো মানে একটা বিশেষ অনুষ্ঠানলৈ। আর অনুষ্ঠানটা হয়েছে বাঁহী বাদন। বাঁহী বাদন বলে নহয়, আসলতে মোর দাদা এটা আজি ঢোল বজাব। কত বজাব, কি বজাব, সকলবিলাক আপনাদের গম পাই থাকিব। মানে ফিরসাস দে সকলে গম পায় নবাগতা দিবস উদযাপন করে, মানে কলেজলৈ যিসকল নতুনকৈ যায়, মেট্রিক পাশ করে যেতিয়া ফার্স্ট ইয়ারলৈ যায় তেতিয়া তেওঁলোকক আদরণি জানায়। মই নহয় বাৰু, খালি মোর দাদা নতুনকৈ গৈছে কলেজলৈ আৰু তাত নবাগতা সভা উদযাপন কৰিছে। আৰু মানে সেই নবাগতা দিবসত সকলোৱে নিজৰ নিজৰ টেলেণ্টবিলাক দেখুৱাব পাৰে। আপুনি কিবা এটা কৰি ভাল পায় সেইটোৰ ওপৰত আপোনালোকে দেখুৱাব পাৰে। এতিয়া সেই দাদাজনে মানে ঢোল বজাই ভাল পায়, তাকে ঢোল বজাম বুলি ক'লে। অকলতো ঢোলটো বজালে মানে ভাল নালাগিব বুলি ক'লে, লগত বোলে যদি বাঁহী এটা হয় ভাল লাগিব। মই বোলো ঠিক আছে, মোকে ক'লে বোলে তই বজাই দিবি। মই বোলো ঠিক আছে, হ'ব বজাই দিম। আৰু সেই আজি ওলালোঁ সেই অনুষ্ঠানটিলৈ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিব বুলি আশা ৰাখিলোঁ। তেনেহ'লে পলক আজি আমাৰ ভিডিঅ'টো তেনেহ'লে আমি ষ্টাৰ্ট কৰোঁ। আৰু বন্ধুসকল, ঘৰৰ পৰা ওলাই আহিলোঁ আৰু ওলাই আহি বৰ্তমান পালোহিয়া নাজিৰা টাউন। আৰু অলপ দূৰ আছে কলেজ পামহি, আৰু কিবা এটা মানে ভয় ভয় লাগি আছে। কলেজ গৈ আছোঁ, কলেজ। আৰু বন্ধুসকল, ফাইনেলি পালোহি কলেজ। আৰু ইয়াতে বাইককেইখন পাৰ্কিং কৰি কলেজখন ওপৰলৈ আছে। এতিয়া ওপৰলৈ আমি উঠি যাব লাগিব। আৰু এনেদৰে গৈ আছোঁ, উঠি ষ্টেপ বগাই বগাই মজা লাগিব বলক। আৰু বন্ধুসকল, কলেজৰ ওপৰলৈ উঠি আহি এটা সেনেকুৱা ভিউ দেখিলোঁ নাই, মানে মন মানে ফ্ৰেছ হৈ গ'ল, একদম মজা লাগিছে। চাওক না বন্ধুসকল, কলেজ পালোহি। এতিয়া প্ৰগ্ৰেমটো কৰাৰ আগত মানে অলপমান প্ৰেক্টিছ এটা কৰি লওঁ। আৰু এইফালে দাদা দুজনৰ লগত আহিলোঁ। আহিলি কৈ দিয়া, আৰু বন্ধুসকল আমি য'ত প্ৰেক্টিছ কৰিছোঁ আৰু ইয়াৰ মানে তাৰ পৰা যিটো ভিউ দেখি পায় এইটোতো আৰু মজা লাগিছে একদম। আৰু এতিয়া আমি এনেকৈ গৈ প্ৰেক্টিছ কৰি আছোঁ আৰু আমাৰ মঞ্চখন সুন্দৰ কৰি আছে। আৰু এইফালে আমাৰ দাদা বাইদেউসকল বহিব আৰু ইয়াতে সকলোৱে নিজৰ নিজৰ টেলেণ্টবিলাক দেখুৱাব। আৰু অলপ মানে ভইচ অভাৰ দিব লগা হৈছে, মানে কি হ'ল, ইয়াত পূৰা গান মিউজিক বজি আছে না, কপিৰাইট লাগি যাব পাৰে। আৰু বন্ধুসকল, এইটো হৈছে নৱাগতা সভাৰ মেইন মুহূৰ্ত। আৰু এতিয়া দাদা বাইদেউসকলক কলেজলৈ আদৰণি জনাইছে, সকলোৱে কলম এটা দিছে, মৰ্টন এটা দিছে, মজা। আৰু বন্ধুসকল, এনেদৰে আমাৰ অনুষ্ঠান আৰম্ভ হৈ গ'ল। আৰু সকলো আছে ইয়াত, দাদা বাইদেউ মেম ছাৰ সকলো বহি আছে, একদম মজা লাগিছে। আৰু অলপ দেৰি পিছতে আমাৰ অনুষ্ঠানটি আৰম্ভ হ'ব। আৰু বন্ধুসকল, অৱশেষত আমাৰ অনুষ্ঠানটি আৰম্ভ হ'ল। আৰু এতিয়া আপোনালোকে চাওক কেনেকুৱা হৈছে, কমেণ্টত জনাব। Thank you.
Aru bondo kol program kara prasote ya, view saya pura petis aru rusugula. Aru hokolo program orang tuh, dada bedo hokolo lop fashion show hobo aja, tapi lop sound, aru wah, bea level lekoni ya. Aku itu saya mau dada tuh mulu kau dulu juga dada tuh. বন্ধুসকল বর্তমান ঘর পালোহি আর খুবই ভাল লাগিলে আজি অনুষ্ঠান তেলে গৈ একদম মজা লাগিলে আর আজি ভিডিওটো কেনেকা পালে কমেন্টত জনাব আকোটা আপনা নতুন ভিডিওত লগ পাম তেনহলে আজিলে বাই বাই রং বাই বাই ধন্যবাদ জয় আহোম।